সকলো শিক্ষাগুৰুলৈ নমস্কাৰ জনাই মোৰ ইউটিউব চেনেল সমাধানত এটি গুৰুত্বপূৰ্ণ কামেৰে আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। ভিডিঅ'টো ছাত্ৰ ছাত্ৰীসকলৰ আপাৰ আইডি কেনেকৈ বনোৱা হয় তাক ষ্টেপ বাই ষ্টেপ কৰাৰ চেষ্টা কৰিছোঁ। ভিডিঅ'টো শেষলৈকে চালে গোটেই কামখিনি কৰাত সহায় হ'ব, যিহেতু মই মোৰ বিদ্যালয়ত এই কাম সহজতে কৰি আছোঁ। প্ৰথমতে UDICE প্লাছ 2024-25ত গৈ ষ্টুডেণ্ট মডিউলত লগ ইন কৰিব আৰু তাৰপিছত এনেকৈ কামখিনি কৰি লগ ইন হোৱাৰ পিছত, কাৰণ লগ ইনটো আপোনালোকে প্ৰত্যেকেই জানে, UDICE প্লাছত আপোনালোকে ইউজাৰ আইডি পাছৱৰ্ড দি লগ ইন হ'ব। লগ ইন হোৱাৰ পিছত আপোনালোকে কাৰেক্ট একাডেমিক ইয়াৰ 2024-25ত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে স্কুলৰ ডাটাটো আহিব, এইটো ক্লজ কৰি দিব। ক্লজ কৰি দিয়াৰ লগে লগে আপোনালোকে ইয়াত এনৰলমেণ্ট ডাটাটো পাব। ইয়াত আপোনালোকে এটা গুৰুত্বপূৰ্ণ কথা আপোনালোকক জনাইছোঁ যে এই কামটো কৰিবলৈ যাওঁতে মই যিটো ফেচ কৰিছোঁ, আপোনালোকে এই কথাটো চাব যে মই ক্লাছ 5ৰ যিহেতু কৰিম, এজন ছাত্ৰৰ কৰিম বুলি আপোনালোকৰ সন্মুখত কৰিম। এইটোৰ কাৰণে প্ৰথমতে আপোনালোকে চাব ভিউ মেনেজমেণ্টত গৈ আপোনালোকৰ ষ্টুডেণ্ট লিষ্টটো ওলাই ল'ব। লোৱাৰ পিছত ইয়াত মই ছাত্ৰজনৰ নাম লিখি উলিয়াইছোঁ। চাব, ছাত্ৰজনৰ নামটো উলিয়াই ল'ব লাগিব। ছাত্ৰজন এই ছাত্ৰজনৰ নামটো উলিয়াই ল'ব লাগিব। ইয়াত আপোনালোকে চাইছে তেওঁৰ ডেট অফ বাৰ্থ 15/3/2014 আছে। আচলতে তেওঁৰ ডেট অফ বাৰ্থ 16/3/2014। ইয়াত কিন্তু একদিন আগৰ ডেট ইয়াত ভৰাই থোৱা আছে। ইয়াত একদিন আগত এই ডেটটো আছে। এই কথাটো গুৰুত্বপূৰ্ণ কথা, আপোনালোকে এই কামটো আগত ইয়াত কাৰেকশ্যন কৰি লওঁ। এইটো কাৰেকশ্যন কৰিবলৈ যাওঁতে আপোনালোকৰ জিপিত কাৰেকশ্যন কৰিব লাগে। এইটো চাওক, জিপিত গৈ আপোনালোকে ইয়াত ডেট অফ বাৰ্থ 15/3/2014। আচলতে তেওঁৰ ডেট অফ বাৰ্থ 15 নহয়, তেওঁৰ ডেট অফ বাৰ্থ 16। এই কামটো আপোনালোকে ইয়াত কৰি ল'ব। আৰু ইয়াত এটা বস্তু চাব, তেওঁৰ আধাৰ কাৰ্ড ইয়াত ধুনীয়াকৈ এণ্ট্ৰি কৰা আছে। আমি একো কৰিব নালাগে, এনেকুৱাকৈ গৈ ছেভ কৰি ল'ব। ছেভ কৰিলে জেনেৰেল ডাটা আপডেটেড ছাকচেছফুলি, তেতিয়া আপোনালোকে এইটো ক্লজ কৰিব। ক্লজ কৰি লোৱাৰ পিছত আপোনালোকে আকৌ ইয়াত আহিব। তাৰপিছত আপোনালোকে এই লিষ্টটো চাব। এই লিষ্টটো চাবলৈ গ'লে আপোনালোকে এই কথাটো নিশ্চয় চাব যে আপাৰ মডিউল ইয়াত ক্লিক কৰিব। আপাৰ মডিউল ক্লিক কৰাৰ লগে লগে চিলেক্ট ক্লাছ, মই যিহেতু ক্লাছ 5ৰ এজন ল'ৰাক কৰি আছোঁ আৰু ইয়াত ছেকশ্যন বুলি দিয়া আছে অল। ইয়াত আপোনালোকে, আমাৰ যিহেতু ছেকশ্যন নাই, কাৰোবাৰ থাকিব পাৰে, ছেকশ্যন কৰি ল'ব। তাৰপিছত গো বটামত ক্লিক কৰিব লাগিব। গো বটামত ক্লিক কৰাৰ লগে লগে আপোনালোকে এই ছাত্ৰখিনিৰ নাম ইয়াত পাই যাব। গোটেই ক্লাছ 5ৰ ল'ৰা ছোৱালীখিনিৰ নাম ইয়াত ধুনীয়াকৈ ওলাই গৈছে। কিন্তু মই এজন ছাত্ৰ ইয়াত যিহেতু লৈছোঁ, তেওঁৰ কনচেণ্ট লেটাৰটো ইয়াত লোৱা আছে, তেওঁৰ এই ছাত্ৰজনক মই আপাৰ আইডি বনাম। আপাৰ আইডি বনাবলৈ যাওঁতে ইয়াত একেবাৰে শেষৰ কলমত আছে জেনেৰেট বুলি, ইয়াত আপোনালোকে ক্লিক কৰি ল'ব। জেনেৰেলত ক্লিক কৰাৰ লগে লগে এই ছাত্ৰজনৰ ডেটটো ইয়াত শুদ্ধ হৈ আহিছে। ইয়াত আগত 15 ওলাইছিল, এতিয়া 16 ওলাইছে। আচলতে 16 তাৰ প্ৰকৃত জন্মৰ তাৰিখ, কিন্তু আমাৰ UDICE প্লাছত একদিন আগত ডেটটো দিয়া আছে। এইখিনি হৈ গ'ল। তেওঁৰ আধাৰটো আপডেট আছে। তাৰপিছত আহিল যে কনচেণ্ট বাই ফাদাৰ, যিহেতু তেওঁৰ কনচেণ্ট লেটাৰটো তেওঁৰ ফাদাৰে দিছে, তেওঁৰ ফাদাৰৰ নামটো ইয়াত মই লিখি দিছোঁ। এইটো আপোনালোকে স্মল লেটাৰত লিখিলেও ইয়াত কেপিটেল লেটাৰ হ'ব। তাৰপিছত তেওঁৰ ফাদাৰৰ নাম লিখিলোঁ আৰু তেওঁ ফাদাৰ বুলি অপশ্যনত ক্লিক কৰিলোঁ। কৰাৰ পিছত তেওঁৰ ID প্ৰুফ কি দিলে? আধাৰ কাৰ্ড দিলে। আধাৰ কাৰ্ড দিয়াৰ লগে লগে এই ID প্ৰুফৰ নম্বৰটো ইয়াত কিন্তু দিব লাগিব। তো মই ইয়াত আধাৰ কাৰ্ডৰ নম্বৰটো ইয়াত ভৰাই দিম।
এইটো ভুল নকৰিব আপোনালোকে আধাৰ কাৰ্ডৰ নম্বৰটো যদি ভুল হয় তেতিয়া হলে কিন্তু নলব মই তেওঁৰ বাপেকৰ আধাৰ কাৰ্ড নম্বৰটো ইয়াত এন্ট্ৰি কৰি দিলোঁ দিয়াৰ পিছত এনেকৈ আপোনালোকে টানি যাব তাৰ পিছত হেডমাষ্টাৰৰ কনসেন্টটো আহিব ইয়াত প্লেস অফ ফিজিক্যাল কনসেন্ট কোত লোৱা হৈছিল এই কনসেন্টটো ইয়াত স্কুলৰ নামটো মই লিখি দিছোঁ স্কুলৰ নামটো লিখি দিছোঁ তাৰ পিছত ডেট অফ ফিজিক্যাল কনসেন্ট ডেট অফ বা ইটো 22 তাৰিখে দিয়া আছে 22 তাৰিখ দিয়া আছে তাৰ পিছত আহিল কনসেন্ট বাই হেড অফ দা স্কুল আৰু এই ছাত্ৰজনৰ ডিক্লাৰেশ্যন দিছে হেডমাষ্টাৰে আৰু এই কামখিনি এনেকৈ হৈ গ'ল ইয়াত পুনৰবাৰ আপোনালোকে এবাৰ চাই লও কোনোবা ঘৰ খালি থাকি গ'ল নেকি এইখিনি যদি খালি থকা নাই আৰু যদি আপোনালোকে ইয়াত এটা কথা চাব ডু ইউ ওয়ান্ট টু চেঞ্জ আধাৰ ডিটেইলছ যদি চেঞ্জ কৰিব বিচাৰে এই ঘৰটোত খালি বাকচটোত ক্লিক কৰি ল'ব লাগিব তেতিয়া এটো চেঞ্জ কৰিব পাৰিব এইখিনি কৰাৰ পিছত আপোনালোকে সাবমিট বটনটো ক্লিক কৰিব ইয়াত খুদিছে আৰ ইউ শিওর ইউ ওয়ান্ট টু জেনাৰেট আপাৰ আইডি উইথ কনসেন্ট বাই ফাদাৰৰ নামটো লিখা আছে এতিয়া যদি কনফাৰ্ম হয় আপোনালোকে কনফাৰ্ম কৰি দিও কনফাৰ্ম কৰি দিয়াৰ লগে লগে এইটো দেখিবলৈ পাইছে যে তেওঁৰ এই ছাত্ৰজনৰ আপাৰ আইডি জেনাৰেট হৈ গ'ল এতিয়া আমি এইটো বেক হৈ যাম যেহেতু এনেকৈ কামখিনি কৰি গলে আপোনালোকে খুনকালে আপোনালোকৰ নিজৰ স্কুলৰ ছাত্ৰ ছাত্ৰী আপাৰ আইডি খিনি জেনাৰেট কৰিব পাৰিব ভিডিওটো যদি ভাল লাগিছে আপোনালোকে শেয়াৰ কৰিব আৰু শিক্ষা বিভাগৰ গুৰুত্বপূৰ্ণ ভিডিওখিনি মই যিমান দূৰ পাৰো বনাবলৈ চেষ্টা কৰো আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰিলে এইখিনি কথা আপোনালোকে জানিব পাৰিব আজিৰ ভিডিওটো ইমানেই আছিল ধন্যবাদ